আমাক ওয়াইল্ড লাইফর এনিমেল নিচিনাহে আমাক ট্রাইবেল মানুষক ব্যবহার করা হয়ে গেল। ওয়াইল্ড এনিমেলবিলাকও বহুত সেফটি পায়, কিন্তু আমি ট্রাইবেল মানুষ আমার সেফটি নাইকিয়া হয়ে গেল। আমি যত গলেও আমি নিজের ঘরেরপরা সে আমি কার্বি আংলংেরপরা আমি বাইরত গলে আমি ভালপরা আমি ঘরত রিটার্ন আহি পাম নে নাই, সেটা আজিকালি আমার বহুত মানে মনত এই চিন্তা করবলগিয়া হয়ে গেল। কিহর কারণে আমিও মানুষ হয়, আমার কারণে সেম নিজের ব্লাড নিজের ভাই ভনী নিচিনা আমার কারণেও ভাবিবলগে। মই কম্পেয়ার করা নাই, কিন্তু আমার নর্থ ইস্টর যদি নর্থ ইস্টর বাইরের মানুষ আহিলে ইমান ভালপরা আমি ইয়াত ট্রিট করো, আমি নিজের মানুষ যিমান ট্রিট করো আমি বাইরের মানুষের কারণে এনেকা ট্রিট করি। মই ভিডিওত পাইছো সামুয়েলে তাত হসপিটেলত তার সিস্টার ডেথর কারণে প্রটেস্ট করে আসে, এই প্রটেস্ট করার সময়তো তার এজন ডক্টর ই আকো মার খাবলগিয়া হয়ে গেছে, কি কারণে কিহর কারণে এই হবলগিয়া হয়ে গেছে। সো ইয়াত আমি বহুত দুঃখিত, আমি ইন ফিউচারত আমিও ইন্ডিপেন্ডেন্ট আর আমি শান্তিপরা অল ইন্ডিয়া নহও অল ওয়ার্ল্ড আমি ভালপরা আমিও আহা যাওয়া মানে নিজের ঘর নিচিনা আমিও থাকিব লাগে। আমাকো ইন্ডিয়ার মানুষ আমার কারণেও নিজের মানুষ বলে ভাবিব লাগে, নহলে তো আমি ট্রাইবেল মানুষ আমি আর নিজের ঘরপরা উলাও আমার সেফটি নাইকিয়া হয়ে গেল। আমি আমার কারণেও নিজের লগত আমার গারো ওমেন পরামর্শ ফলেপরা আছে, আমার গারো ওমেনের ফলেপরাও এক দুই এখার কবল সময়টি দিছু। আমাক এনে আমাক ইচ্ছি মই ইচ্ছি ইয়াত উপস্থিত থকা গণ্য মান্য সকল আর আমার স্টুডেন্ট আর আমার মহিলা সকল, আজি আমি ইয়াত বহুত দুঃখের বিষয় আমি ইয়াত উপস্থিত হবলে পাইছো, কারণ মই যেহেতু মাতৃ হয়ে কবলগিয়া একো তেনেকে কারণ নাই, কিন্তু আমার লড়া ছোৱালীবিলাক যদি তেনেকুৱা বেলেগ ঠাইত গৈ পড়াশুনা কৰিবলৈ ইচ্ছুক থাকিলেও এতিয়া বহুতে পিছুৱাই গৈছে, বহুতে ভয় লগা দিনবিলাক আহিছে। আমি লড়া ছোৱালীবিলাকক যদি তেনেকুৱা শিক্ষাদানবিলাক যদি আমি বেলেগত লব নোৱাৰো বা আমাৰ লড়া ছোৱালীবিলাক গৈ যেন তেনেকুৱা ঠাইবিলাকত কাম কাজবিলাক কৰিব নোৱাৰে, এতিয়ালে বহুত ভয়ানক দিনবিলাক আহিছে। সেয়েহে মই চৰকাৰৰ ফালৰ পৰা আমাৰ কাৰ্বি আংলঙত যিবিলাক আমাৰ এম পি আছে, আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ চি এম আছে, তেওঁবিলাকক মই মাতৃ হৈ অনুৰোধ কৰিবলৈ বিচাৰোঁ, তেওঁবিলাকে যেন আমাৰ এই কাৰ্বি আংলঙত থকা বা আমাৰ অসমত বসবাস কৰি থকা আমাৰ যিবিলাক ট্ৰাইবেল সংগঠনবিলাকক যেন তেওঁবিলাকে মৰমেৰে চায়, দূৰত যিবিলাক আমাৰ ষ্টুডেণ্টবিলাক আছে তেওঁবিলাকক যেন তেওঁবিলাকে চোৱা চিতা কৰে খবৰ খাতিৰ লৈ, যদি তেনেকৈ নকৰে তেতিয়াহ'লে ভৱিষ্যতলৈ আৰু আমাৰ এই ট্ৰাইবেল সমাজৰ মাজত বহুতো দুখৰ দিনবিলাক আহিব। সেয়েহে মই তেওঁবিলাকক কাকৰুটি কৰিছোঁ মই মাতৃ হিচাপে, তেওঁবিলাকে যেন আমাৰ যিবিলাক ষ্টুডেণ্টবিলাক আছে দূৰত তেওঁবিলাকক যেন তেওঁবিলাকে সুবিধাবিলাক প্ৰদান কৰে। ধন্যবাদ। আছে কে এছ এ প্ৰেচিডেণ্ট, আমাৰ কে এছ এ প্ৰেচিডেণ্টকো সময় দিছোঁ এক দুই আষাৰ কৈ যাম। উপস্থিত আমাৰ চম্বেল চাংমা আৰু ৰোজ চাংমাৰ যিটো হেৰি আমাৰ মৰমৰ এ পি এছ এল চি প্ৰেচিডেণ্ট তথা গাৰো উইমেন ফ্ৰণ্ট আৰু গাৰো ষ্টুডেণ্ট এছ'চিয়েশ্যনৰ পৰা আৰম্ভ কৰি সকলোকে প্ৰথমতে মই স্বাগতম জনাইছোঁ। কাৰণ গতিকে আমি কেছে তৰফৰ পৰা আমি এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ যিটো চম্বেল ৰংহাং তথা ৰোজ চাংমা এওঁলোকক যিটো অন্যায়ভাৱে যিটো আমাৰ যিটো দিলহিল যিটো কিছুমান মানুহবিলাকে তেওঁলোকক যিটো অন্যায় কৰিছে এই অন্যায়টো আমি দুখিত দুখ পাইছোঁ। আমি কাৰ্বি চেণ্টাৰৰ পৰা চেণ্টাৰৰ পৰা কণ্ডেম কৰিছোঁ যে এওঁলোকৰ
যিটো যি যি কাল্পিক ৰৈছে এওঁলোকৰ অতি শীঘ্ৰে এওঁলোকক যিটো অন্যায় কৰিছে এওঁলোকৰ শাস্তি প্ৰদান কৰিব লাগে, সেইটোৱে আমি কাৰ্বি ছাত্ৰহঁতৰ পৰা আমি ডিমাণ্ড কৰিছোঁ। ইমানেই ছাৰ, ধন্যবাদ। আৰু বেলেগটো নাই চাগে? মই আমাৰ গাৰো কালচাৰেল ছ'চাইটি এজ এ পেৰেণ্ট বডি হৈ আজি খুবেই দু লোৱাৰ কথা, আৰু এই কথাটো খালি আমাৰ লেট চামুৱেল চাংমা আৰু ৰোজ চাংমা বুলি নহয়, আমাৰ ইণ্টাৰ্ড নৰ্থ ইষ্ট ছেভেন ছিষ্টাৰ যিটো নেকি কয়, এই ছেভেন ছিষ্টাৰৰ মানুহবিলাকে গৈ বাহিৰত ইণ্ডিয়াত থাকিলে প্ৰায়ভাগে মানে আমাৰ নৰ্থ ইষ্ট মানুহ মাৰি দিয়ে। 22 দিনাখন আমাৰ লেট ৰজি চাংমা অলপ ইলনেছ ফিল কৰিলে, তেওঁ তাক গুৰগাঁও হস্পিটেলত এডমিট কৰাই দিলে। 25 দিনাখন অক্সিজেন নোপোৱাৰ কাৰণে তাৰ ভাইটি চামুৱেল চাংমাই গৈ ডক্তৰবিলাকক কনচাল্ট কৰোঁতে ডক্তৰে তাক ফিজিকেলি এটেকো কৰিছে, আৰু ডেড অফ কষ্টটো খালি আইচক্ৰীম খোৱা বুলিয়েই দিছে। কিহৰ কাৰণে সেইটো মানে ইহঁতে প্ৰপাৰ অৰ্ডাৰো দিব পৰা নাই, প্ৰপাৰ ইহঁতৰ এই কজ অফ ডেথটো দিব পৰা নাই। লগত 26 দিনাখন চামুৱেল চাংমা নিজৰ ৰুমত হেং বুলি কৈছে, কিন্তু আমি তথ্য পোৱাৰ মতে তেওঁৰ বেকবোনটো পূৰা গুড়া হৈ গ'ল আৰু হাত এটা ভাঙি গ'ল। তো এটা ল'ৰা তাত নিজৰ বাইদেউৰ কাৰণে অকলে প্ৰটেষ্ট কৰিছে, তাৰপিছত সি হেং ডেড হৈ গ'ল। সেইটো কিন্তু আমি কেতিয়াও মানি ল'ব নিবিচাৰোঁ। আমাৰ গাৰো ষ্টুডেণ্ট এছ'চিয়েশ্যন, গাৰো ষ্টুডেণ্ট ইউনিয়ন, গাৰো ৱমেন ফৰা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু সবচে বেছি আমাৰ দুখ লগা কথা, আজি ইণ্টাৰ্ট নটিছৰ ফালে পৰা নিজৰ নিজৰ ষ্টেটৰ ফালে পৰা ৰিয়েক্ট কৰিছে যে আমি ইণ্ডিয়াত থাকি আমাক ইণ্ডিয়া বুলি গণ্য নকৰে বুলি। কিন্তু আমাৰ অসম চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰী যিটো নেকি আজি হিমন্ত বিশ্ব শৰ্মা আমাৰ CM হৈ আছে, কিন্তু তেওঁ আজিলৈকে কোনো এটা পত্ৰ লিখি দিল্লীত পঠাই দিয়া নাই। আমি ইণ্ডিয়ান গভৰ্ণমেণ্টক এতিয়াই ডিমাণ্ড কৰিছোঁ, আপোনালোকেও যদি আমাক ইণ্ডিয়ান বুলি নাভাবে বুলি ক'লে আমাক ছভৰেণ্টি দি দিয়ক, আমাৰ ছেভেন ছিষ্টাৰ আমাক ছভৰেণ্টি দি দিয়ক, আমি নিজে চলাবলৈ পাৰিম। আমি বহুত দুখিত, ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ফালৰ পৰা কোনো এটা আমাৰ এতিয়ালৈকে ইঞ্চুৰেঞ্চ দিয়া নাই, লগত আমাৰ আসাম গভৰ্ণমেণ্টে কিন্তু এতিয়ালৈকে একো ইঞ্চুৰেঞ্চ দিয়া নাই। আমি ইমানেই কৈছোঁ, আমি ইণ্ডিয়ান গভৰ্ণমেণ্টৰ কাৰণে আমি এতিয়া বিচাৰিছোঁ, আমাৰ গাৰো কালচাৰেল ছ'চাইটি হয়, আমি এজ এ পেৰেণ্ট বডি হয়, আমাক ইমিডিয়েট ক্ষতিপূৰণ দিবলৈ লাগিব, কিয়নো নেকি এইটো একদম দেখাদেখি কথা। তাত চামুৱেল চাংমাক প্ৰটেষ্ট কৰাৰ কাৰণে তাত মাৰি পেলাইছে। আমি ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰু আমি হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি সেইটোৱে ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে ইমিডিয়েট আপোনালোকৰ ছাইড হয়। আমি যে কাৰ্বি আংলঙত আছোঁ, কাৰ্বি আংলং এটা অসমৰ, আপুনি ইমিডিয়েট এই লেট চামুৱেল চাংমা আৰু ৰোজ চাংমাৰ জাষ্টিছৰ কাৰণে যে আপোনালোকে লাগি দিয়ে, আমি আমাৰ পেৰেণ্ট বডি হয় আমি সেইটোৱে আপোনাক ৰিকুৱেষ্ট কৰিছোঁ। আৰু লগত আজি আমাৰ মাজত আমাৰ জীয়াই কাথাৰ ছাৰকভাৱে আমি ধন্যবাদ দিছোঁ, আৰু ASDCৰ যি ইউথ ফ্ৰণ্ট আপোনালোকে যে ওলাই আহি আমাক ছাপৰ্ট কৰিছে বা আপোনাৰ ছলিডিটিটো দেখাইছে আমাক বহুত ভাল লাগিছে, আৰু আমি আগন্তুক দিনতো একেলগে কামবিলাক কৰি যাম বুলি আমি আশা কৰিছোঁ। নো জাষ্টিছ, নো ৰেষ্ট, নো জাষ্টিছ, নো ৰেষ্ট, উই ৱান্ট জাষ্টিছ, উই ৱান্ট জাষ্টিছ। নমস্কাৰ, থেংক ইউ, সালাম। আপোনালোকে সকলোৱে গম পাইছে, ছ'চিয়েল মিডিয়াবিলাকতো চবতো দেখা গৈছে যি আমাৰ বাইদেউ লেট ৰোজ চাংমা, তেওঁ যোৱা জুন মাহৰ 22 তাৰিখত দিল্লীত থাকোঁতে তেওঁৰ গাখন অলপ বেয়াৰ কাৰণে তাৰ ভাইটি গুৰগাঁৱৰ এটা হস্পিটেল লৈ গ'ল হাৰিয়ানা, গৈ তাত দেখাওঁতে তেওঁ তাক এডমিট কৰিব দিলে। এডমিট কৰি দিয়াৰ পাছত 25 তাৰিখ দিনৰ ভাগত ডক্তৰে ডিক্লেয়াৰ কৰিলে যে তেওঁৰ ডেড হ'ল বুলি, কিন্তু কজ অফ ডেথ তেওঁৰ ভাইটিক ৰিপৰ্টখন দিব নোৱাৰাৰ বাবে মোবাইলত ভিডিঅ'
ৰেকৰ্ড কৰি তেওঁ তাত প্ৰটেষ্ট কৰিছিলে যে মোৰ বাইদেউ 22 তাৰিখত আমি এডমিট কৰাইছিলোঁ কিন্তু এতিয়া আপোনালোকে ডেড হ'ল কিন্তু ডেড অফ কোৰ্চ আপোনালোকে কি আছে কিহৰ বাবে ডেড হ'ল কোনো এটা দিব নোৱাৰিলে নিদিলে তেওঁৰ বাবে সি অকলে হ'লেও তাত প্ৰটেষ্ট কৰিলে প্ৰটেষ্ট কৰাৰ পাছত 25 ডেড হোৱাৰ পাছত 26 ৰাতি তেওঁ চামুৱেল লেট চামুৱেল চাংমা তেওঁ 26 ৰাতি তেওঁ ৰুমত হেং কৰি থৈ দিছে 27 মৰ্ণিং তেওঁ তাত থকা ওচৰৰ ৰুমমেটবিলাক দেখি তাক পুলিচ চুলিচ মাটিত ক'লে কিন্তু তাত থকা আমাৰ দেলহিত গাৰো ইউনিয়নবিলাক গৈ তাত যেতিয়া নেকি চালে তেওঁ দেখিলে তেওঁ হেংটো কৰিছে কিন্তু তেওঁ ছুচাইডটো কৰা নাছিলে কিয়নো ছুচাইড কৰিলে মানে খালি তেওঁৰ নেকটো কিবা হ'লে হয় কিন্তু তাৰ গোটেই বেক বোনটো ভাঙা গৈছে আৰু হাত এটা বোনছটো ভাঙাই দিছে যদিহে পষ্টমৰ্টম কৰে বুলি ক'লেও ডক্টৰবিলাকে বোনছটো নাভাঙে হাতটো নাভাঙে এইটো কথাটো আমি সকলোৱে গম পাওঁ কিন্তু তেওঁ মাৰ্ডাৰ কৰিছে এইটো দেখাটো নেকি আমাৰ এণ্টায়াৰ নৰ্থ ইষ্ট ছেভেন ছিষ্টাৰ চব ষ্টেটৰ ফালে পৰা নিজৰ নিজৰ জেগাৰ পৰা যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক প্ৰেছাৰ দিছে কিন্তু আমি বহুত দুখিত যে আমি কাৰ্বি আংলঙত থাকি অসমত থাকি আমাৰ অসমৰ প্ৰভাৱশালী মন্ত্ৰী বা তথা আমাৰ চি এম আমাৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ আমাৰ অসম গভৰ্ণমেণ্টৰ ফালে পৰা কোনো এটা প্ৰেছাৰ দিয়া আমি দেখা নাই বা সেইটো লৈ মানে একো এটা মাত দিয়া নাই তাৰ বাবে আমি এজ এ অসমত থাকি আমি নিজকে মানে একদম কি বুলি ক'ব আৰু ক'বলৈ ভাষা নাই যদিহে ইমান বেয়া পায় আমাৰ ছেভেন ছিষ্টাৰটো অসমৰ পৰা আমাক ভাগ কৰি দি দিয়ক আমাক নালাগে থ'বলৈ কিয়নো এনেকুৱা আমি বহুত ঘটনা দেখিছোঁ যেতিয়া নেকি আমাৰ কাৰ্বি আংলঙৰ পিছপৰুৱা লাইট নাইকিয়া হৈ গ'ল।